গুড মর্নিং ফ্রেন্ডস, আজি আলোচনা করিম হাই ব্লাড প্রেসার হাইপার টেনশন। রিয়েলি ফ্রেন্ডস বহুত ইম্পর্টেন্ট আমার হাইপার টেনশন এন্ড হাই ব্লাড প্রেসার আজি ইমান হয়েছে যে মানে এটু আমি কব নয় গোটে ওয়ার্ল্ডত যদি আমি দেখো এটু প্রায় 70 মিলিয়ন প্লাস মানুষের এনেকা বেমার মানুষের ভুগি আছে। ফ্রেন্ডস এই বস্তুটো হাই ব্লাড প্রেশারটো যেতিয়া হৈ যায় মানুহৰ এটা সময়ত হার্ট এটাক হয় আৰু এনেকুৱা কৰি কৰি বহুত ধৰণৰ প্ৰব্লেম হয়, নাৰ্ভৰ প্ৰব্লেম হয়। তো ফ্ৰেণ্ডছ আজি মই বহুত শ্বৰ্টলি চেম্পুলিং কথা কওঁ যে আমাৰ হার্ট হাই প্ৰেশাৰটো কেনেকুৱা, কিয় হয় হাই প্ৰেশাৰ। যেনেকুৱা আমি নৰ্মেলি জানো হাই ব্লাড প্ৰেশাৰ, আমি সাধাৰণ মানুহ সকলো মানুহে জানে হাই ব্লাড প্ৰেশাৰটো কি হয়। তো হাই ব্লাড প্ৰেশাৰটো আচলতে কি, ভিতৰে কথা হ'ল যিবিলাক আমাৰ হার্ট আছে এই হার্টত এনেকুৱা আৰ্টাৰি থাকে, এইবিলাক ৰক মানে শিৰা, ৰক আমি ৰক বুলিও কওঁ, শিৰা বুলিও ক'ব পাৰোঁ, আৰু ইংৰাজীত এইটো আৰ্টাৰি বুলি কয়। এই আৰ্টাৰিবিলাকত কি হয়, আমাৰ চৰ্বি জমা হয়। চৰ্বি জমা হয় মানে কলেষ্ট্ৰল জমা হয়, বেড কলেষ্ট্ৰল জমা হয়, চৰ্বি জমা হয় বেড কলেষ্ট্ৰল। এই কলেষ্ট্ৰলবিলাক অলপ অলপ কৰি হৈ থাকে। আৰু কলেষ্ট্ৰল কিয় হয়, আমি মাংস বেছি কৰি খাওঁ, ফিজিকেল এক্সাৰচাইজ নকৰোঁ, তার কারণে কি হয় আমার ডে বাই ডে কলেস্ট্রল বাড়িয়ে থাকে, কলেস্ট্রল বাড়ি থাকে। কেনকা বাড়ি থাকে, প্রথমে ধর আপনার এইটু হল আর্টারি ক্রিয়া আছে, এইটু এই বস্তুটো প্রথম ইমান অলপ অলপ হব, তারপর আরো অলপ বাড়িব, এনেকাকৈ বাড়িব, তারপর আরো বাড়িব অলপ, তারপর আরো আরো বাড়িব, তারপর এই অলপ হে আছে। এইটো মানে যেতিয়াই আপনার এইটু দি ব্লাড যায়, এইটু ব্লাড যেতিয়াই যাব, এইবিলাকে ব্লাড যায়, তো এই ব্লাডত যেতিয়া ফুটাটা যেতিয়া কম হয় তেতিয়া মানুহৰ মানে প্ৰেছাৰ বাঢ়ি যায়, প্ৰেছাৰ বাঢ়ি যায়। 140 যদি হয় তলতটো 90 যদি বেছি হয় এইটো প্ৰেছাৰ হিচাপে ধৰে, ডাইজেষ্টিং এণ্ড চিষ্টেম। তো এই দুটা বস্তু কি হয়, তেতিয়া ওপৰতটো আপোনাৰ ওপৰতটো যেতিয়া আপোনাৰ 140 আৰু তলতটো যদি 90 হয় MMHG তেনেহলে এইটো হাই ব্লাড প্রেশার হিসাবে মানে ধরে লওয়া হাই ব্লাড প্রেশার হিসাবে ধরে। তো ফ্রেন্ডস কথা হল কি, এই হাই ব্লাড প্রেশার যদি এবার হয় মানুষের ভাল হওয়ার অপশন বহুত কম থাকে। তো আজি আপনার যেতেই আপনার এনেকা আগামী ব্লাড চর্বি হয়ে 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 ব্লক হয়ে যায়, এনেকা ব্লক হয়ে যায় তেতিয়া মানে হার্ট অ্যাটাক হয় মানুষের, HEA হার্ট বাচিব পাৰো। আৰু যিবিলাকৰ হোৱা নাই আৰু যিবিলাকৰ অলৰেডি হৈছে সিহঁতৰ কাৰণে আমাৰ কি চলিউশ্যন আছে, ফ্ৰেণ্ডছ আমি এই চলিউশ্যন আপোনালোকক দিব যাই আছোঁ। এটা আয়ুৰ্বেদিক মেডিচিনৰ দ্বাৰা, আয়ুৰ্বেদিক প্ৰপাৰ্টিজ মেডিচিন, দেট মিনচ চাপ্লিমেণ্টেৰী, আৰু এই চাপ্লিমেণ্টেৰীৰ মাধ্যমত আপোনাৰ প্ৰেচাৰ নৰ্মেল হ'ব, হাৰ্টৰ প্ৰব্লেম থাকিলে হাৰ্টৰ প্ৰব্লেমো বহুত ভাল হয়। তো এইটো কেনেকৈ ভাল হ'ব, মই এনেই মুখেদি ক'লেতো নহ'ব না, কেনেকৈ ভাল হ'ব তাৰে আমি দুটা বস্তুৰ কথা কওঁ। সেই দুটা বস্তু খালে আমাৰ এই চৰ্বিবিলাক, এই চৰ্বিবিলাক কেনেকৈ আমাক ভাল কৰিব সেয়াৰ কাৰণে মই চেম্পল এটা উদাহৰণ দিম। এইটো আমাৰ ফ্লাক্সিড অইল, ফ্লাক্সিড অইল তাৰমানে টিচি দি বনোৱা হয় আৰু গ্যানোডাল। মই এইটো প্ৰেক্টিকেলত এইটো দুটা দি মানুহৰ প্ৰেচাৰ নৰ্মেল হৈছে কাৰণে মই এই দুটাৰ কথাই আমি আলোচনা কৰিলোঁ। ইয়াৰ লগত আৰু কিবা কিবি খোৱা যায়, কিন্তু মই এই দুটাৰ কথাই মই কওঁ, ফ্লাক্সিড অইল এণ্ড গ্যানোডাল। এইটো দি মই বহুত মানুহৰ প্ৰেচাৰ নৰ্মেল কৰিছোঁ। আৰু কেনেকৈ নৰ্মেল হয় মই উদাহৰণ দিছোঁ, এইটো ফ্লাক্সিড অইল, এইটো ফ্লাক্সিড অইল লগাই, সেই ফ্লাক্সিড অইলৰ পৰা মই এটা কেপচুল ওলাই লওঁ। সেই কেপচুলটোৱে আমাৰ এই থাৰ্মোকয়লটো 5 মিনিটৰ ভিতৰত নহা কৰি দিব পাৰে। ঠিক আমাৰ দেহৰ বেড কলেষ্ট্ৰলবিলাকক এনেকুৱা আপুনি লাহে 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 নহা কৰি দিব পাৰে। আৰু যেতিয়া আপোনাৰ কলেষ্ট্ৰল নহা হৈ যাব, যেতিয়া কলেষ্ট্ৰল নহা হৈ যাব, তেতিয়া এজন মানুহে এনেকুৱা কৰি কলেষ্ট্ৰল মানে নহা হৈ যাব,
যেতিয়া এনেকৈ ক্লিয়াৰ হৈ যাব আৰ্টাৰীটো ক্লিয়াৰ হৈ যাব আৰ্টাৰী ক্লিয়াৰ হৈ যাব ব্লাড চাৰ্কুলেশ্যন যেতিয়া ক্লিয়াৰ হৈ যাব তেতিয়া মানুহৰ প্ৰেচাৰ নৰ্মাল হয় হাইপাৰটেনশ্যন কমি যায় মানে বহুত নাৰ্ভৰ প্ৰব্লেমবিলাক চলিউশ্যন হয় গতিকে আমাৰ এই এই মুছাটো কেনেকৈ খাব এইটো ব্লক হৈছে এই গ্ৰুপটো কেনেকৈ চাইব এটা একটা এক্সাম্পল দিছোঁ এৰিব কেনেকৈ এৰিব তাৰ উদাহৰণ এটা দিছোঁ যে আমাৰ এইটো হ'ল আমাৰ থাৰ্মকল এই থাৰ্মকলটো আমাৰ এই থাৰ্মকলটো কেনেকৈ দুই মিনিটৰ ভিতৰত গলাই দিয়ে তাৰে এটা উদাহৰণ মেডাম আপুনি আহকচোন আপুনি আহক মই আপোনাৰ হাততে এতিয়া পৰীক্ষা কৰিম আচ্ছা তো চাব এই বস্তুটো আমাৰ হাতখন এতিয়া এইটো চাব এই থাৰ্মকলটো মোৰ হ'ল বাহিৰতো গৈছে সেইকাৰণে মই আপোনাক আৰু এটা এইটো হ'ল ফ্লাক্সিড অইল ফ্লাক্সিড অইল ইয়াতে থাকে ফ্লাক্সিড অইল এনেকৈ তেল থাকে এইটো কেপচুল ফৰ্মত থাকে এই থাৰ্মকলটো যেনেকৈ
আপোনালোকে সাবস্ক্রাইব কৰক, শেয়ার কৰক আৰু বহুত মানুহক এইটো মেসেজ দিয়ক আৰু নিহতো যাতে উপকাৰ হয় আপোনাৰো যাতে উপকাৰ হয়। থেংক ইউ, উইছ ইউ।